ছাত্ৰ-ছাত্ৰীসকল আমি ইতিমধ্যে আমাৰ 8 নম্বৰ পাঠটো আলোচনা আৰম্ভ কৰিছিলোঁ আমি হয়তো বহুতখিনি আগবাঢ়ি গৈছিলোঁ অনুকূলনীও আৰম্ভ কৰিছিলোঁ কিন্তু বৰ্তমানৰ যেটো কোভিড সম্পৰ্কীয় পৰিস্থিতি সেই পৰিস্থিতিৰ ওপৰত বিশেষভাৱে লক্ষ্য ৰাখি আমাৰ অসম চৰকাৰে বৰ্ডে অসম চৰকাৰ বৰ্ডে আমাৰ সেৱা বৰ্ডে কিছু পৰিমাণে পাঠ্যক্ৰমৰ সাল সলনি কৰিছে তোমালোকৰ পাঠ্যক্ৰমৰ কিছুমান অংশ আঁতৰাই দিছে কমাই দিছে এই বছৰৰ বাবে নৱম শ্ৰেণী আৰু দশম শ্ৰেণীৰ পাঠ্যক্ৰমৰ 30% কমাই দিছে তোমালোকে ইতিমধ্যে গম পাইছা গতিকে সেই নতুন যি চিলেবাছ আমাক লৈ প্ৰেৰণ কৰিছে বা আমি পাইছোঁ সেই চিলেবাছ মতে 8 নম্বৰ পাঠটো সম্পূৰ্ণৰূপে এই বছৰৰ কাৰণে আঁতৰাই দিয়া হৈছে গতিকে 8 নম্বৰ যিটো চতুৰ্ভুজ পাঠ সেই পাঠটো আমি আলোচনা ইমানতে স্থগিত ৰাখিলোঁ যিখিনিলৈকে কৰিলোঁ তোমালোকেও এতিয়া সেইটো পাঠৰ লগত সম্পৰ্ক থকা যিখিনি ভিডিঅ' সেইখিনি এতিয়া চাব নালাগে আৰু আমি এতিয়া নতুন পাঠলৈ যাম নৱম পাঠ 9 নম্বৰ অধ্যায়টো হ'ল সামান্তৰিক আৰু ত্ৰিভুজৰ কালি ইতিমধ্যে তোমালোকে হয়তো চিলেবাছখন পাইছা তাত 5 নম্বৰৰ পাঠটো আমাৰ উঠাই দিছে অধ্যায়টো 5 নম্বৰ অধ্যায়টো আমাৰ আচলতে ইতিমধ্যে আলোচনা হৈ গৈছে তথাপি সেইটো উঠাই দিলে আৰু বাকী যিখিনি আমাৰ পাঠ অধ্যায় আছে অধ্যায়ৰ কিছু কিছু অনুশীলনী বাদ পৰিছে গতিকে যিখিনি আমাক বছৰেকীয়া পৰীক্ষাৰ কাৰণে যিখিনি লাগিব সেই পাঠখিনিহে এতিয়াৰ পৰা আমি আলোচনা কৰিম সম্পূৰ্ণ অধ্যায়টো আমি আলোচনা নকৰোঁ ঠিক আছে এতিয়া আমি আগবাঢ়িছোঁ আজি 9 নম্বৰ অধ্যায়ৰ আৰম্ভণি খুব চমু ভিডিঅ' আমি আজি অকল আৰম্ভণিখিনি আৰু প্ৰথম অনুশীলনীটো একেবাৰে সহজ গতিকে সেইখিনি আমি এই ভিডিঅ'টোত সন্নিৱিষ্ট কৰিছোঁ এই অধ্যায়টোত আমাৰ প্ৰথমতে আছে আমি কিছুমান চিত্ৰ চিনি পাব লাগিব সামান্তৰিক বুলি ক'লে আমি জানো ইতিমধ্যে সামান্তৰিকৰ বিষয়ে চতুৰ্ভুজ পাঠটোত পঢ়ি আহিলোঁ সামান্তৰিকৰ 8টামান আমি উপপাদ্য প্ৰমাণ কৰিলোঁ গতিকে সেই ধৰ্মখিনি আমি ইতিমধ্যে জানো সামান্তৰিকৰ তাৰপিছত তোমালোকে ত্ৰিভুজ কাক বোলে সেইটোও জানা হয়নে গতিকে সামান্তৰিক আৰু ত্ৰিভুজৰ কালি বুলি এই পাঠটোতনো আমি কি কাম কৰিব লাগিব সেইখিনিলৈ যোৱাৰ আগত আমাৰ প্ৰথম অনুশীলনীটোৰ কথাহে আমি আজি আলোচনা কৰিম প্ৰথম অনুশীলনীটোত আছে কিছুমান চিত্ৰ আমি চিনি পাব লাগিব কেনেকুৱা ধৰণৰ চিত্ৰ একে ভূমি আৰু একে সমান্তৰালৰ মাজৰ চিত্ৰ একে ভূমি মানে এনেকুৱা দুটা চিত্ৰ যি দুটাৰ ভূমি একেডালেই হ'ব সাধাৰণ ভূমি আৰু এযোৰ সমান্তৰাল ৰেখাৰ মাজত সেই চিত্ৰ দুটা থাকিব লাগিব তেনেকুৱা চিত্ৰৰ ওপৰতহে আমাৰ এই গোটেই অধ্যায়টো সামৰা হৈছে তেনেকুৱা চিত্ৰৰ দ্বাৰা গতিকে প্ৰথম আমি তেনেকুৱা চিত্ৰ লগত চিনাকি হৈ লওঁ চিত্ৰ মই ইয়াত 3 ধৰণৰ চিত্ৰ দুই ধৰণৰ চিত্ৰ দিছোঁ তোমালোকে চোৱা প্ৰথম চিত্ৰ চাবা প্ৰথম চিত্ৰটোত আমি কিছুমান চিত্ৰ দিছোঁ 6টা 7টা চিত্ৰ আছে ইয়াত দেখিছানে 1 2 3 4 5 6 7 এই 7টা চিত্ৰতে ভালকৈ মন কৰিবা প্ৰথম চিত্ৰটোত 2টা ত্ৰিভুজ আছে দুয়োটাৰে ভূমি কিউ আৰ তাৰমানে দুয়োটাৰে এডাল সাধাৰণ ভূমি আছে কিন্তু দুয়োটা চিত্ৰ দুডাল সমান্তৰাল ৰেখাৰ মাজত আছেনে 2 নম্বৰ চিত্ৰটোলৈ যোৱা ইয়াতো একে এইচ জি হ'ল 2টা চিত্ৰৰ সাধাৰণ ভূমি 3 নম্বৰ চিত্ৰটো ডি চি দুয়োটা চিত্ৰৰে সাধাৰণ ভূমি সেই ভূমিডালতে 2টা চিত্ৰ আছে তাৰপিছত ইয়াত যিটো 1 বুলি কৈছে এইটো 4টো এইটো 4 নম্বৰ চিত্ৰ আমাৰ কাৰণে তাতো একেই ভূমি ডি চিৰ ওপৰত 2টা চতুৰ্ভুজ আছে তাৰপিছত এইটো হ'ল আমাৰ 5 নম্বৰ চিত্ৰ 5 নম্বৰ চিত্ৰটো একে এছ আৰ হ'ল সাধাৰণ ভূমি নেক্সট চিত্ৰটোত বি চি সাধাৰণ ভূমি লাষ্টৰ চিত্ৰটোত ডি চি সাধাৰণ ভূমি এতিয়া এই 7টা চিত্ৰৰ ক্ষেত্ৰত তোমালোকে ভালকৈ মন কৰিবা 7টা চিত্ৰৰ ক্ষেত্ৰতে প্ৰতিটো চিত্ৰতে কিন্তু সাধাৰণ ভূমি আছে তাৰমানে প্ৰতিটো চিত্ৰতে এডাল ভূমিৰ ওপৰতে 2টা চিত্ৰ আছে 2টা চিত্ৰ চোৱা প্ৰতিডাল সাধাৰণ ভূমিৰ ওপৰত 2টা চিত্ৰ আছে আছে নাই কিন্তু তাৰ ওপৰফালে তোমালোকে চিত্ৰবিলাক চোৱাচোন 2টা চিত্ৰ বেলেগ বেলেগ ওপৰফালে সিহঁতি ছেপাৰেটলি আছে একেলগে জইন হৈ আছে জানো একেডাল ৰেখাত এই দেখিছানে ইয়াতে পি বিন্দুটো আৰু ডি বিন্দুটো দুইটা বিন্দু একেডাল ৰেখাত আছেনে নাই
এম বিন্দুটো এন বিন্দুটো ইএফ বিন্দুৰ লগত একেডাল ৰেখাত আছেনে নাই তেনেকৈ ইএফ এবি ৰেখাত নাই ইয়াতো এবি ৰেখাত ইএফ নাই ইয়াতো এম এন পি কিউ ৰেখাত নাই ইয়াত ডি বিন্দুটো এ বিন্দুৰ লগত একেডাল ৰেখাত নাই লাষ্টৰটো তেনেকৈ পি বিন্দুটো এ বি ৰেখাত একেডাল ৰেখাতে নাই গতিকে তেনেকুৱা চিত্ৰবিলাকক আমি একেভূমি আৰু একে সমান্তৰালৰ মাজৰ চিত্ৰ বুলি ক'ব নোৱাৰোঁ তাৰমানে ভূমি একে হয় কিন্তু একে সমান্তৰাল ৰেখাৰ মাজত সিহঁতি নাই গতিকে ছেকেণ্ড চিত্ৰটোত ভালকৈ মন কৰিবা ছেকেণ্ড চিত্ৰটোত আমি চাৰিটা তাত ভাগ দিছোঁ চাৰিওটা ভাগৰে চোৱা প্ৰথম ভাগটো ডি চি একেভূমি আৰু দুয়োটা চিত্ৰ এ এফ ৰেখাখণ্ডৰ তালতে আছে চোৱা এ এফতে আছে দুয়োটা চিত্ৰ এ এফৰ মাজত গতিকে ডি চি আৰু এ এফ সমান্তৰাল ৰেখাৰ মাজত দুটা চিত্ৰ আছে দুটা চতুৰ্ভুজ আছে নেক্সট চিত্ৰটোত চোৱা এছ আৰ ভূমি দুয়োটা চিত্ৰতে আছে আৰু দুয়োটা চিত্ৰ এম এন চৰি পি পি এন ৰেখাখণ্ডত দুয়োটা চিত্ৰ আছে তেনেকৈ বি চি সাধাৰণ ভূমি বি চি আৰু এ ডি সমান্তৰাল ৰেখা আৰু তাৰ মাজতে দুটা ত্ৰিভুজ আছে ডি চি সাধাৰণ ভূমি আৰু ডি চি আৰু এ এ পি সমান্তৰাল ৰেখাৰ মাজতেই এটা সামান্তৰিক আৰু এটা ত্ৰিভুজ আছে দেখিছেনে এইটো সামান্তৰিক আৰু পিছৰটো ত্ৰিভুজ গতিকে এনেকৈ এই পিছত যি দুই নম্বৰ চিত্ৰত আমি যি চাৰিটা চিত্ৰ দেখাইছোঁ গোটেই চাৰিটা চিত্ৰই একেভূমি আৰু একে সমান্তৰাল ৰেখাৰ মাজত আছে এতিয়া একেভূমি আৰু একে সমান্তৰাল ৰেখাৰ মাজত থকা মানেনো কি তাৰ মানে কিনো কেনেকুৱা হ'ব লাগিব চিত্ৰবিলাক তোমালোকে এই নোটটো চোৱা দুটা চিত্ৰক একেভূমি আৰু একে সমান্তৰালৰ মাজত আছে বুলি কোৱা হয় যদিহে সিহঁতৰ এটা সাধাৰণ ভূমি থাকে এটা বা এডাল কিতাপত এটা বুলি আছে আচলতে এডাল সাধাৰণ ভূমি থাকে যদিহে সিহঁতৰ এডাল সাধাৰণ ভূমি থাকে মানে এডাল ভূমিতেই দুয়োটা চিত্ৰ থিয় হৈ থাকিব লাগিব এডাল ভূমিত আৰু দুয়োটা চিত্ৰৰ সাধাৰণ ভূমিৰ বিপৰীতে থকা শীৰ্ষবিন্দুবোৰ ভূমিৰ সমান্তৰাল ৰেখাত থাকিব লাগিব ভূমিৰ লগত সমান্তৰাল ৰেখাত থাকিব লাগিব অসমান্তৰাল ৰেখাত থাকিলেও নহ'ব যদি আমি আগৰ চিত্ৰকেইটাত চাওঁ এটা চিত্ৰ তোমালোকে উদাহৰণ হিচাপে ল'ব পাৰা যদি আমাৰ এই প্ৰথম চিত্ৰটোতে যদি এনেকৈ এডাল ৰেখা থাকিলহেঁতেন পি আৰু পি ডি দুয়োটা এডাল ৰেখাত আছে ধৰা তেতিয়াও সেইটো একেভূমি একে সমান্তৰালৰ মাজত নাথাকে কাৰণ কিউ আৰৰ লগত পি ডি সমান্তৰাল নহয় এইডালহে সমান্তৰাল এলডালহে সমান্তৰাল পি ডি সমান্তৰাল হ'ব নোৱাৰে গতিকে একে সমান্তৰালৰ মাজত থকাৰ অৰ্থটো হৈছে কি যে সাধাৰণ ভূমিৰ বিপৰীতে থকা যিকেইটা বিন্দু শীৰ্ষবিন্দু দুয়োটা চিত্ৰৰে সাধাৰণ ভূমিৰ বিপৰীতে থকা শীৰ্ষবিন্দু এটাই হওক দুটাই হওক যেটাই নহওক শীৰ্ষবিন্দুবিলাক ভূমিৰ লগত সমান্তৰাল ৰেখাখণ্ডত থাকিব লাগিব ভূমিৰ লগত সমান্তৰাল ৰেখাখণ্ডত থাকিব লাগিব তেতিয়া কোৱা হয় চিত্ৰ দুটা একে সমান্তৰাল ৰেখা আৰু একে ভূমিত থকা বুলি কোৱা হ'ব গতিকে এতিয়া আমি অনুশীলনীলৈ যাওঁ এই অধ্যায়টোৰ প্ৰথম অনুশীলনীটো একেবাৰে সহজ ইয়াত আমাক ছটা চিত্ৰ দিছে ছটা চিত্ৰত আমি খালি চিত্ৰকেইটা চাই ক'ব লাগে যে একে ভূমি আৰু একে সমান্তৰালৰ মাজত আছে নাই প্ৰথমতে মই চিত্ৰকেইটা বুজাই দিওঁ উত্তৰটো তলত লিখিয়ে থৈছোঁ আৰু ইয়াত ক'ব লাগে ভূমি আৰু সমান্তৰাল ৰেখাডোলা লিখি দিব লাগিব যিটো চিত্ৰ একে ভূমি আৰু একে সমান্তৰালৰ মাজত আছে সেই চিত্ৰটোৰ ক্ষেত্ৰত ভূমিডাল সাধাৰণ ভূমি কোনডাল আৰু সমান্তৰাল ৰেখা কোনকেইডাল সেইটো লিখিব লাগিব ভূমিৰ লগত সমান্তৰাল কোনডাল ৰেখা সেইটো লিখি লিখি দিব লাগিব গতিকে মই তোমালোকক প্ৰথম চিত্ৰটো বুজাই ল'ম তোমালোকে তাৰপিছত নোটটোৰ লগত আনচাৰটো আছেই আনচাৰটো মিলাই ল'লে হ'ল চাবা প্ৰথম চিত্ৰটোত চোৱা এটা ত্ৰিভুজ আৰু এটা ট্ৰেপিজিয়াম আছে হয়নে প্ৰথম চিত্ৰটো পি ডি চি এইটো এটা ত্ৰিভুজ হয়নে নহয় আৰু এ বি চি ডি এটা তাৰমানে চতুৰ্ভুজ চতুৰ্ভুজৰ প্ৰকাৰত আমি পাইছিলোঁ এনেকুৱা আকৃতিৰ চতুৰ্ভুজবিলাকক কোৱা হয় ট্ৰেপিজিয়াম বা চতুৰ্ভুজ বুলি তোমালোকে ধৰি ল'লেও হ'ব যে এটা ত্ৰিভুজ আৰু এটা চতুৰ্ভুজ আছে কিহৰ ওপৰত একেভূমি ডি চিৰ ওপৰত এতিয়া আমি চাম ডি চিৰ বিপৰীতে যিকেইটা শীৰ্ষবিন্দু আছে চিত্ৰটোত একেডাল ৰেখাত আছে নাই যিডাল ৰেখাত ডি চিৰ সমান্তৰাল এতিয়া এ বি আৰু ডি চি সমান্তৰাল হয়নে চিত্ৰটোত দেখিলে গম পায় এ বি আৰু ডি চি সমান্তৰাল আৰু ত্ৰিভুজটোৰ শীৰ্ষবিন্দু পি আৰু চতুৰ্ভুজটোৰ শীৰ্ষবিন্দু এ আৰু বি ডি চিৰ বিপৰীতে থকা গতিকে এই গোটেইকেইটা একেডাল বাহুত আছে তেতিয়াহ'লে আমাৰ প্ৰথম চিত্ৰটো কি হ'ব একে ভূমি আৰু একে সমান্তৰালৰ মাজত আছে ভূমি হ'ব ডি চি
আৰু সমান্তৰাল ৰেখাগিডাল কি হ'ব ডিসি সমান্তৰাল এবি নেক্সট আইব দুই নম্বৰ চিত্ৰটো দুই নম্বৰ চিত্ৰটো এছ আৰ ভূমিত দুইটা চিত্ৰ আছে দুটা চতুৰ্ভুজ আছে এটা হ'ল পি কিউ আৰ এছ ভালকৈ মন কৰা ডাঙৰটো পি কিউ আৰ এছ আৰু এটা এম এন আৰ এছ দুটা চতুৰ্ভুজ এছ আৰ বাহুৰ ওপৰতে আছে কিন্তু এম আৰু এন শীৰ্ষবিন্দু দুটা পি কিউত আছেনে নাই গতিকে এই চিত্ৰটো আমাৰ একে ভূমি আৰু একে সমান্তৰালৰ মাজত একে ভূমিত আছে কিন্তু একে সমান্তৰালৰ মাজত নাই নেক্সট আহিম আমি তিনি নম্বৰ চিত্ৰটো তিনি নম্বৰ চিত্ৰটোত তোমালোকে পথালিকৈ চাবা কিউ আৰ ভূমিৰ ওপৰত এটা ত্ৰিভুজ আছে আৰু এটা চতুৰ্ভুজ আছে এইটো এটা সামান্তৰিক আচলতে এটা ত্ৰিভুজ আৰু এটা চতুৰ্ভুজ আছে আৰু দুইটা একে সমান্তৰালৰ মাজত আছে নাই পি এছ আৰু কিউ আৰ সমান্তৰাল হ'ব নাই কিউ আৰডাল ভূমি বুলি ল'লে চিত্ৰটো তোমালোকে ভূমিডাল এইফালে আছে ভালকৈ মন কৰিবা এই ভূমিৰ ওপৰত দুটা চিত্ৰ আছে আৰু দুইটা সমান্তৰাল ৰেখাৰ মাজত আছে গতিকে আমাৰ চাৰি নম্বৰ চিত্ৰটো তিনি নম্বৰ চিত্ৰটো একে ভূমি আৰু একে সমান্তৰালৰ মাজত থাকিব ভূমি হ'ব কিউ আৰ আৰু সমান্তৰাল ৰেখাকেইডাল হ'ব কিউ আৰ আৰু পি এছ নেক্সট আহিম আমি চাৰি নম্বৰটোলৈ চাৰি নম্বৰটোত চোৱা একে ভূমিত দুইটা চিত্ৰ আছেনে বি চি ভূমিত দুইটা চিত্ৰ আছেনে এটা চিত্ৰ হ'ল এ বি চি ডি চতুৰ্ভুজ আৰু এটা হ'ল পি কিউ আৰ ত্ৰিভুজ পি কিউটো দেখোন বি চিতকৈ চুটি গতিকে ভূমি একে নহয় ডাঙৰ চতুৰ্ভুজটোৰ ভূমি বি চি আৰু ত্ৰিভুজটোৰ ভূমি পি কিউ গতিকে ভূমি একেডাল নহয় গতিকে আমি সমান্তৰাল ৰেখা নেচালেও হ'ব চিত্ৰটোত দেখা মতে আচলতে সমান্তৰাল ৰেখাৰ মাজত আছে কিন্তু ভূমি যে একে নহয় গতিকে এইটো চিত্ৰটো আমি চিত্ৰ আমি একে ভূমি আৰু একে সমান্তৰালৰ মাজত আছে বুলি ধৰিব নোৱাৰোঁ এইবাৰ আহিম আমি পাঁচ নম্বৰটোলৈ পাঁচ নম্বৰটোত চোৱা এটা চিত্ৰ লোৱা তোমালোকে এ বি চি ডি হয়নে আৰু এটা লোৱা এ পি কিউ ডি এ পি কিউ ডি দুয়োটা চিত্ৰই একে ভূমি এ ডিৰ ওপৰত আছেনে ভূমিডাল এইফালে ধৰা এইবাৰ এ ডি ভূমিৰ ওপৰত এটা চতুৰ্ভুজ এইফালে অকণমান ওপৰলৈ আছে এটা চতুৰ্ভুজ অলপ তললৈ আছে গতিকে একে ভূমিত থকা দুয়োটা চতুৰ্ভুজ আৰু দুয়োটা চতুৰ্ভুজ একে সমান্তৰালৰ মাজত আছে নাই কাৰণ এ ডি আৰু বি কিউ এই দুডাল সমান্তৰাল হ'ব নাই তেতিয়াহ'লে এইটো চিত্ৰ আমাৰ একে ভূমি আৰু একে সমান্তৰালৰ মাজত থাকিব লাষ্টৰ চিত্ৰটো চোৱা লাষ্টৰ চিত্ৰটোত দেখা ঢেৰ চিত্ৰ আছে আৰু যিফালৰ পৰাই নোচোৱা সমান্তৰালৰ মাজতে থাকিব এইফালেও এই দুডাল সমান্তৰাল থিয়কেও এই দুডাল সমান্তৰাল যিকেইটা চিত্ৰ আছে সমান্তৰাল ৰেখাৰ মাজতেই আছে কিন্তু ভূমি একে এটা চিত্ৰটো নাই ভূমি একে এটা চিত্ৰটো নাই যদি তুমি ধৰি লোৱা যে পথালিকে যদি ধৰোঁ কিউ আৰ ভূমিৰ ওপৰত তো তিনিটা চিত্ৰ আছে এইকেইটা দেখিছানে একে ভূমিৰ ওপৰতে আছে কিন্তু সিহঁতি একে সমান্তৰালৰ মাজত নাই গম পাইছানে একেডাল সমান্তৰালৰ মাজত দুটা চিত্ৰ থাকিব লাগিব গতিকে আমাৰ তিনি নম্বৰ যিটো ছয় নম্বৰ যিটো লাষ্টৰ চিত্ৰ সেই চিত্ৰটো আমাৰ একে সমান্তৰালৰ মাজত নাথাকে গতিকে এতিয়া আমি লিখোঁতে কেনেকৈ লিখিম চাবা লিখাখিনি আৰু তোমালোকক মই বুজাই নিদিওঁ লিখাখিনি তোমালোকে চাই লোৱা কেনেকৈ লিখিছোঁ একে ভূমি আৰু একে সমান্তৰালৰ মাজত অৱস্থিত হয় নে নহয় এক নম্বৰটো হয় যদি হয় তেতিয়াহ'লে আমি ভূমিটো লিখিব লাগিব গতিকে ডি চি ভূমি আৰু সমান্তৰাল ৰেখাকেইডাল কি ডি চি আৰু এ বি তোমালোকে চিত্ৰটোৰ লগত মিলাই যাবা মই ইতিমধ্যে বুজাই দিছোঁ গতিকে লিখাখিনি চিত্ৰটোৰ লগত মিলাবা নিজে মিলাই চাবা দুই নম্বৰ চিত্ৰটো আমি নহয় পালোঁ গতিকে তাত আৰু ভূমি চুমিৰ কথা নাহে তিনি নম্বৰ চিত্ৰটো হয় পাইছিলোঁ যে একে ভূমি আৰু একে সমান্তৰালৰ মাজত অৱস্থিত হয় বুলি পাইছিলোঁ গতিকে যদি হয় তেতিয়াহ'লে কিউ আৰ ভূমি আৰু কিউ আৰ পি এছ সমান্তৰাল গতিকে তেনেকৈ আমি চাৰিটো নহয় পাঁচটো হয় ছয়টো নহয় গতিকে এইখিনিয়ে হ'ল আমাৰ 9.1 অনুশীলনীৰ একমাত্ৰ প্ৰশ্নটোৰ উত্তৰ গতিকে আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ ইয়াৰ পিছৰ খণ্ডত আমি ইয়াৰ পিছৰ অনুশীলনীৰ কাৰণে প্ৰয়োজনীয় তথ্যসমূহ আলোচনা কৰিম যিখিনি প্ৰয়োজনীয় কথা আমি আলোচনা কৰিব লাগে সেইখিনি কৰিম আৰু আমি অনুশীলনী আৰম্ভ কৰিবলৈ চেষ্টা কৰিম ঠিক আছে থেংক ইউ